group then. Suka nang diversity pokon. প্রতিশ্রুতি আছিল যে ইয়াতে স্কুলখনের যে অবস্থা বিদ্যালয়খনত পাঠদানত অসুবিধা হয়েছিল সেই গতি আরো কিছু করে দিব পৰা যায় নেকি সেই মর্মে তা পুঁজি ধার্য করা হয়েছিল সেই পুঁজি আজি আমি প্রায় পাবর হয়েছে পুঁজিটো সেই গতি কামখিনি সোনকালে আরম্ভ করবলে আগতীয়াকে করা হল যাতে অহা দুমাহমানের ভিতর বিহুর আগে আগে নতুন বিদ্যালয়টো ছাত্রছাত্রীসকলৰ ব্যৱহাৰৰ বাবে লব পৰা যায় চৰকাৰেও শিক্ষাত গুৰুত্ব দি আছে কাৰণে সৰ্বশিক্ষাৰ পিছত এতিয়া ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান আৰম্ভ কৰিছে এই শিক্ষা অভিযানো অহা এপ্ৰিল মাহৰ পৰা অসমত খুব ভাল ধৰণে কাৰ্যকৰী হ'ব বুলি আশা কৰা গৈছে তেতিয়া যিবিলাক হাইস্কুল সেই হাইস্কুলবিলাকক যথেষ্ট পৰিমাণৰ তেওঁলোকৰ পৰিৱেশ ইনফ্ৰাষ্ট্ৰাকচাৰ বিল্ডিং এইবিলাক উন্নয়ন কৰিবলৈ পইচা দিয়া হ'ব আৰু যদি বিজ্ঞান শিক্ষাৰ ব্যৱস্থা নাই তাৰ কাৰণে সঁজুলি পাতি দিয়া হ'ব প্ৰশিক্ষণ দিয়া হ'ব এনেধৰণে গোটেই সৰ্বশিক্ষাত যেনেধৰণে স্কুলঘৰ নিৰ্মাণ হৈছিল ঠিক তেনেধৰণে ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু অন্যান্য সকলো সা সুবিধা মাধ্যমিক শিক্ষাৰ কাৰণে দিয়া হ'ব সেই গতিকে এই বছৰটো আমাৰ সকলো হাইস্কুলৰ কাৰণে ভাল হ'ব বুলি আশা কৰিছোঁ আমি যে সফল হ'ব যিবিলাক অভাৱ অভিযোগ আছিল সেইবিলাক পূৰ হ'ব ইয়াতে অডিটৰিয়ামো নাই মিটিং কৰিবলৈ অসুবিধা সেই গতিকে এই যিটো ঘৰ হ'ব ইয়াৰ ৰংগমঞ্চৰ নিচিনা যিডোখৰ আধৰুৱা আছিল সেইডোখৰ লগতে সভাঘৰ প্লাছ ক্লাছৰুম এই দুইটা পৰ্যায়ত ব্যৱহাৰ কৰিব পৰাৰ ধৰণে শ্ৰেণীকোঠা নকৰি হল ঘৰটোকে কৰা হ'ব যাতে এই হলটো দুইটা কামতে আহি যায় কামটোৰ কাৰণে এখন চৰকাৰীভাৱে কমিটি গঠন হ'ব এই কমিটিত বোধ কৰোঁ ডি চি মহোদয় অথবা মহকুমাদী মহোদয়ৰ নেতৃত্বত হ'ব আপোনালোকে সহযোগিতা কৰিব কমিটিখনক যাতে কামখিনি ভালদৰে হ'ব পাৰে এইখিনি মোৰ ফালৰ পৰা আপোনালোকৰ ওচৰত মোৰ অনুৰোধ স্কুলখনৰ যেনেধৰণৰ ৰিজাল্ট সেই ৰিজাল্ট যাতে আৰু ভাল হয় তাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল আৰু যিসকলে পাঠদান কৰে তেখেতসকলেও চেষ্টা হাতত ল'ব বুলি ভাবিছোঁ কাৰণ তেনে কৰিলে চৰকাৰে আৰু অধিক সাহাৰ্য আগবঢ়োৱাৰ আঁচনি ঘোষণা কৰিছে যোৱা সময়ত ৰিজাল্ট যথেষ্ট ভাল হৈছে মই দেখিছিলোঁ আমাৰ ফালৰ পৰাও বিনামূলীয়া পাঠদান কৰোৱা হৈছিল এইবাৰো কৰা হ'ল আশা ৰাখিছোঁ এনেধৰণে সকলো ছাত্ৰ ছাত্ৰীয়ে ভাল কৰিব কাৰণ চৰকাৰে ঘোষণা কৰিছে ছাত্ৰ ছাত্ৰীসকলৰ বাবেও যদি তেওঁলোকে ভাল ধৰণে পাছ কৰিব পাৰে মাধ্যমিক তেতিয়াহ'লে লেপটপ কম্পিউটাৰ এইবিলাক দিয়াৰ ব্যৱস্থা কৰিছে যাতে সকলো ছাত্ৰ ছাত্ৰী আগ্ৰহী হয় ইয়াৰ আগতেও জিলাৰ 13খন স্কুলক বিজ্ঞানৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলক আগ্ৰহী কৰিবলৈ প্ৰায় 2 লাখ মূল্যৰ হ'ব পাৰে এটা এটা বিজ্ঞান লেবৰেটৰী কেমেৰা কম্পিউটাৰ আৰু মাইক্ৰস্কোপ ইত্যাদি বিভিন্ন সামগ্ৰী এনাৰ্জি ৰিচাৰ্চ ইনষ্টিটিউটৰ পৰা যোগান ধৰা হৈছিল গোটেই অসমত বোধ কৰোঁ 150খনমান স্কুলত ধৰা হৈছিল আৰু নাজিৰা শিৱসাগৰ জিলাত 13খন স্কুলত হৈছিল এখন সোণাৰী এখন শিৱসাগৰ আৰু বাকী 11খন আমি আমাৰ আগৰ প্ৰাক্তন বিধায়িকা হেমপ্ৰভা শইকীয়া বাইদেউৰ পৰামৰ্শ কৰ্মে নাজিৰা সমষ্টি 11খন স্কুলত দিব পাৰিছিলোঁ তেখেতৰ আৰু নাজিৰা সমষ্টিৰ ৰাইজে তেখেতক আমি আশা নকৰা ধৰণ আপোনাকে জনোৱাৰ কাৰণে ভাল পালোঁ লেট্ৰিন হোৱা নাই বা পানী হোৱা নাই কিবা কিবি হোৱা নাই এতিয়া কিছুমান বস্তু সোনকালে হ'ব কিছুমান দেৰিকৈ হ'ব সেই গতিকে আপোনালোকে কিছুমান কথা পঞ্চায়তক সোনকালে লাগে বুলি ক'লেও তেওঁলোকে দিব নোৱাৰিব সেই দিব নোৱাৰা বস্তুকেইটাৰ ভিতৰত এতিয়া কেইটামান বস্তু মই কৈ দিওঁ প্ৰথম চৰকাৰে কেন্দ্ৰ চৰকাৰে ঘোষণা কৰিছে যে অসমত ইন্দিৰা আৱাস যোজনা বেছি কৰিব আৰু 1000 কোটি টকা ঘৰ বাৰী কৰিবলৈ দিব
হেতু এটা ঘোষণা এটা হল যে ঘোষণাটো এটা কাৰ্য হবলে আৰু এক ডেৰ বছৰ লাগিব এতিয়া এই যে পঞ্চায়ত সভাপতি কয় ডেৰ বছৰটো দহটা মান ঘৰ আহে বা বিশটা মান ঘৰ আহে এতিয়া চল্লিশটা হব বা পঞ্চাশটা হব এতিয়া ৱাৰ্ডে প্ৰতি পাঁচটাকৈ হব এতিয়া যদি এটাকৈ হৈছে সেই গতিকে যিসকলে ইয়াতে বিচাৰিছে আৰু অলপ দিন সেইটো ৰবই লাগিব সেইটো পঞ্চায়তত সদায় গৈ থাকিলেও দিব নোৱাৰিব আৰু বৃদ্ধ পেঞ্চনটোৰ ক্ষেত্ৰত সেইটো হ'ব এতিয়া এটা ছাৰ্ভে কৰিবলৈ দিছে আগৰ অলপ খেলি মেলি আছে আগৰ কিছুমান কথা ধৰক তিনিটকীয়া পাইছিলে কোনোবাই দুটকীয়া পাইছিলে সাতটকীয়া হ'ল এঘাৰটকীয়া হ'ল কিবা কিবি হৈ আছে সেই গতিকে এতিয়া নতুনকৈ চবৰে ঘৰে ঘৰে গণনা কৰিব এই ইয়াতে লিখিছে কাৰোবাৰ ঘৰ লাগে কাৰোবাৰ কিবা আছে কিবা নাই যে সেইবিলাক কথা আগৰ হিচাপবিলাক ভুল বুলি ওলাইছে বহুতখিনি ক'ৰবাত পানী আছে পানী নাই লাইট আছে লাইট নাই এনেকুৱা ভুল হৈছে সেইকাৰণে নতুনকৈ গণতি কৰিব বিচাৰিছে সেই গতিকে সেই গণতিখিনি যেতিয়া হ'ব তেতিয়া আপোনালোকৰ আচল তথ্যখিনি ওলাব লাগিব নাই লাইট আছে নাই ৰাস্তা আছে নাই পানী খোৱা নিজৰ পুখুৰী আছে নাই গাহৰি কেইটা আছে গৰু কি আছে ছাগলী আছে গোটেইখিনি লিখাৰ পিছত চৰকাৰে এটা হিচাপ কৰিব যে ইমানখিনি মানুহে এইটো পুখুৰী পুহিবিলাক কোনোবাই চলিব পাৰে নহয় গাহৰি পুহি চলিব পাৰে নহয় তেতিয়া কিমান পইচা দিব লাগিব ভালকৈ চলিবলৈ বা যা কাৰোবাৰ যদি গাই গোহালি ধেৰ আছে তেতিয়াহ'লে তেওঁক নিদিব পাৰে কিবা কিবি সেই গতিকে সেইখিনি ছাৰ্ভেখিনি হোৱাৰ পিছত নতুনকৈ হ'ব আৰু যেতিয়ালৈকে ছাৰ্ভেখিনি হোৱা নাই পুৰণাখিনি দিয়ে কাম চলি থাকিব এতিয়া তাৰে ভিতৰত এই পঞ্চায়তলৈ পঁচিছটা যিসকলে বৃদ্ধ পেঞ্চন পোৱা নাই কিন্তু তেওঁলোকৰ বেমাৰ আজাৰ হৈ থাকে বুঢ়া মানুহ হৈয়ে সেই গতিকে তেখেতসকলক বছৰেকত দৰৱ খাবলৈ 700 টকাকৈ দিয়াৰ নিয়ম কৰিছে বছৰেকৰ ভিতৰত সেইটো পঞ্চায়তলৈ 25 জন মানুহৰ কাৰণে নাম আহিছে এতিয়া 25 জনৰ ভিতৰত তেওঁলোকে ভাগ কৰিব 10 জন আছে মেম্বাৰ দুটাকৈ পৰিব বা আঢ়ৈটাকৈ পৰিব গতিকে ইয়াত যদি 4 জন দিছে তাৰে ভিতৰত আকৌ কাৰ ঘৰত একেবাৰে কম কামিলা মানুহ আছে তাৰপৰা বেছি অসুবিধা কাৰোবাৰ 4টা ল'ৰা আছে অলপ বহুতখিনি মানিব পাৰে কাৰোবাৰ এটাও নাই তেনেকুৱা দিগদাৰ সেইবিলাক একেসকলে নিজে পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰবিলাকে বাছি মেলি দিব সেই ফৰ্মখিনি এতিয়াও জমা দিয়া নাই সেই গতিকে ইয়াৰ ফৰ্মৰ পৰাই আপোনালোকক কাক কি লাগে তেওঁলোকৰ লগত ক'ব পাৰিব সেইটো হ'ব এটা তাৰপিছত আজি আমি দুবছৰ ধৰি ঘোষণা এটা কৰি আছোঁ যে আমি 3 টকা মূল্যত চাউল দিব বুলি সেইটো আমাৰ লোকসভা ইলেকশ্যনৰ দিন হ'ল ঠিক লোকসভা ইলেকশ্যনৰ সময়তে সেইটো ঘোষণা আহিছে এতিয়াও সেইখন হ'ব বুলি ভবা হৈছিল কিবা এটা কাৰণে সেইটো হৈ যোৱা নাই কিন্তু আগৰ যিবিলাক বি পি এলৰ মানুহ আছে তেওঁলোকক কোনো বেংকত একাউণ্ট খুলিব দিছে সেই গতিকে এতিয়া আপোনাকে কৈছে কোনোবাই কেৰাচিন তেল 3 লিটাৰ পাইছোঁ কিবা পাইছোঁ অহা সময়ত কিজানি আপোনালোকৰ সেইবিলাক মানুহক চৰকাৰে চাউল কিনিবলৈ পইচাকে দিয়ে এতিয়া চাউল কিনিলে মানে এতিয়া কাৰো দোকানীক দুখ দিব নোৱাৰিব তেতিয়া কোম্পানীক দুখ দিব নোৱাৰিব নিজে যদি কিনি নাখায় মানুহ মৰি থাকিব আৰু যদি সেই পইচাটো হিচাপ কৰি দিব বজাৰত কিমান দাম তেতিয়া ধৰক 100 টকা মূল্যত ক'তো চাউল নাপায় চাউলৰ দাম 20 টকা এতিয়া চৰকাৰে 14 টকা দি আছে সেই গতিকে সেই 14 টকাটো আপোনালোকে ডাইৰেক্ট দিব আপোনাক 100 টকা মিলাই 20 টকা দি চাউল সেই তেনেকুৱা এটা নিয়ম কৰি আছে যাতে আপোনাৰ সকলো মানুহে বস্তুখিনি পাব পাৰে আৰু কোনোবাই কৈ দিয়ে যে চুৰ কৰি লৈ গ'ল বিকি দিলে কিবা কৰিলে সেইসব কমাব সেই গতিকে সেইটো হ'বলৈও অলপমান সময় লাগিব কিন্তু এইবিলাক কাম এতিয়া আৰম্ভ কৰিছে সেই গতিকে হ'ব এতিয়া ইয়াতে আছে এটা আছেতো সেই বিধৱা পেঞ্চনৰ কথাটো বিধৱা পেঞ্চন মানে এতিয়া 45 বছৰৰ পৰা 60 বছৰৰ ভিতৰত 45ৰ পৰা 60 বছৰৰ ভিতৰত যদি কোনোবা বিধৱা আছে তেখেতসকলক পেঞ্চন এটা দিয়াৰ ব্যৱস্থা কৰিছে সেইটো কাৰণেও ফৰ্ম ল'ব লাগে সেই গতিকে আপোনালোকে অন্যকো জনাই দিব যদি তেনেকুৱা মানুহ আছে সেইটো সেই পেঞ্চনটো পাব বিধৱা সাহাৰ্য 40 বছৰ আগতে যদি কোনোবা ঢুকাই ডেকা বয়সত তেতিয়াহ'লে তেওঁলোকৰ স্বামীহীনা হ'লে 10,000 টকা এককালীনভাৱে দিয়ে আৰু 45ৰ পৰা 60 ভিতৰত হ'লে বিধৱা পেঞ্চন বুলি এটা দিয়াৰ ব্যৱস্থা কৰিছে আৰু 60 বছৰৰ ওপৰত হ'লে বৃদ্ধ পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিছে এতিয়া সেইবিলাক চবেই পোৱা নাই সময় লাগিব এইটো পৰ্যায়ক্ৰমে হ'ব এতিয়া ঘৰৰ ক্ষেত্ৰত এতিয়া ইয়াতে গম পালোঁ লাইফ লাগে
ঘৰ মানুহৰ ৰাস্তা নাই যত 50 ঘৰ ৰাস্তা নাই এজন 100 ঘৰ মানুহৰ কাৰণে অসুবিধা আগতে হেখিনি বনাব হেখিনি বনোৱাৰ পিছতে হাতত পইচা থাকিলে এখিনি ঘৰ কাৰণে বা চাৰিঘৰ কাৰণে বনাই দিব ভয় ভয় বাঢ়িব কিন্তু আগতে তেওঁলোকে অগ্ৰাধিকাৰটো চাব যে য'ত বেছিকৈ আছে মানুহ 20 ঘৰ টকা মানুহৰ ৰাস্তা নাই 40 ঘৰ ৰাস্তা নাই তেনেকৈ পৰ্যায়ক্ৰমে আটাইতকৈ গুৰুত্বপূৰ্ণ যেনেকৈ এতিয়া এই ৰাস্তাটো বি এম জি মান আছিলে ইয়াতে মানুহ কম আছিলে আগতে যিমানবিলাকত 1000 মানুহ থাকে 1000 ঘৰ বন্দী হয় সেইবিলাক ৰাস্তা আগতে তাৰপিছত 500 টকাটো হৈ আছে এতিয়া এইটো 750 টকা কাৰণে এই ৰাস্তাটো হৈছে এতিয়া আহি আছে 500 তাৰপিছত হ'ব 1000 ঠিক তেনেকৈ য'ত বেছি মানুহৰ ৰাস্তা নাই তাত ৰাস্তা দিব টিউবৱেল ল'ব লাগিব আৰু টিউবৱেল এটা বা দুটা টিউবৱেলৰ ব্যৱস্থা কৈছে এইটো বা পানী পানীটো 1 ঘণ্টা দিয়ে বুলি কৈছে লিকেজ আছে বুলি কৈছে প্ৰথম এইকেইটা চেষ্টা কৰিব লাগিব পানীটো বাঢ়াব পাৰি নেকি টিউবৱেলা দিয়া নিয়ম আছে নেকি অথবা পানীটো 1 ঘণ্টাত ক্লষ্টুল হয় সেই গতিকে কাৰণ টিউবৱেলটো দিলেও টিউবৱেলটো বেয়া হৈ যাব পাৰে অলপ পিছত তাক আকৌ টিউবৱেল লগা কিন্তু মেৰামতি কৰিবলৈ ব্যৱস্থা আছে ডাঙৰ ডাঙৰ স্কিমবিলাক তাৰ কাৰণে পানী যোগান কিবা কমিটিও থাকে কমিটিক কিবা এটা অৰিহণা দিব লাগে 5 টকা হ'লেও দিব লাগিব ধৰক 50 টকাকৈ লয় কিছুমান মানুহৰ পৰা কিন্তু সেই তেনেকৈ লৈ পেলাই কমিটি কৰিলে সেই এতিয়া আপোনালোকে পাব লিকেজখিনি মাৰিবলৈ দিয়া হ'ব ব্যৱস্থাটো যোৱা মানুহ আছে যোৱা মানুহ নাই দে এখেতে মোক কিবা মিছা কথা কৈছে হ'ব আপুনি যোৱা মানুহ আছে বুলি কৈছে নিষ্ক্ৰিয় যদি এখন ভংগ কৰিব এখেতে কথা ঠিকেই কৈছে এতিয়া হ'ব এই কমিটিখন ভংগ কৰাৰ ব্যৱস্থা কৰক আজি যে মিটিং হ'ল মই পঞ্চায়তৰ মানুহ এইকাৰণে মাতিছোঁ গাঁৱৰ কামটো গাঁৱৰ পঞ্চায়তে কৰিব লাগে মোৰো কাম আছে তথাপিতো অকণমান আছে ভোটটোতো ময়ো লৈছোঁ হা এইকাৰণে দুৱাৰাইও লৈছে লক্ষীহনিকৈও লৈছে এখেতেও লৈছে আৰু ৱাৰ্ড মেম্বাৰজনেও লৈছে চবেই লৈছোঁ ভোটটো এটা এটা মই অকণমান আহি চাইছোঁ এখেতসকলৰ কামখিনিও চাইছোঁ সেই গতিকে যদি কৈছে যে কমিটিখন নাই কমিটিখনৰ বিষয়ে মই গ্ৰাম পঞ্চায়তৰ প্ৰতিনিধি আহিছে ব্লকৰ তেখেতক কৈছোঁ এতিয়া তেখেতে নোট কৰি ইঞ্জিনিয়াৰ জনাব এই কমিটিখনে কাম কৰা নাই বুলি ৰাইজে অভিযোগ দিছে সেই গতিকে নতুন কমিটি খাদী উদ্যোগ এটা খুলিছিল আপোনালোকৰ বাইদেৱে আমাৰ বাইদেৱে এতিয়া বাঘৰ আছে এতিয়া আপুনি কি কি খেতি কৰে মই খেতি হিচাপে আৰু চৰকাৰে যে এইবাৰ দুটা খেতি কৰিবলৈ উৎসাহ দিছে আপোনালোকক কোনোবাই কৰিলে নে ইয়াত কৰিবলৈ লৈছিলোঁ এতিয়া আহিলেও একো নাপায় এতিয়া হাৰ আনি ভৰালেহি এতিয়া এই গাড়ী আপোনালোকে আহোঁতে এতিয়া সোমালেগৈ এতিয়া ক'ত বিক্ৰী কৰি নাজানো গাঁৱৰ ভিতৰত সোমালে সোমালে কোনে সোমালে এইটো নাজানো কেনেকৈ সোমালে ছাৰ একে সোমালে এনেকুৱা কথা নহয় এইবিলাক এতিয়া আমি ছাৰ আমি সৰুতে হাজিৰা কৰি যাওঁ কথা নাই আপুনি এইটো কোনে আনিলে মোলাৰামে আনিছে নেকি মই নাজানো আপুনি এতিয়া এইটো কৈ দিলে মই এতিয়া এগ্ৰিকালচাৰ অফিচাৰ আপোনাৰ নামটো কম আপোনাৰ নামটো কি আপোনাৰ মই এতিয়া অফিচাৰ কম আপুনি অভিযোগ দিছে মোৰ আগত সেইকাৰণে সেইটো এটা বিচাৰটো হ'ব লাগিব চৰকাৰে ৰাইজৰ কাৰণে দিছে আপুনি কৈ দিছে কোনোবাই লৈ গ'ল সেইটো কথা নহয় আৰু আপোনাৰ বাঘৰ যিটো আড্ডা বাঘৰ আড্ডাটো খেতি খেদোৱাৰ দায়িত্ব আপোনালোকৰ যিসকলে কৃষক চৰকাৰে কৈছে দুটা খেতি কৰক আপোনালোকে সৰিয়হৰ কিবা দিছে এইবাৰ আলু কিবা দিছে সৰিয়হৰ বীজ দিছে সেইবিলাক লওক তেতিয়া এটা ঘানিত তেল পুৰিব পাৰিব তেতিয়া এইটো অট'মেটিক চলি যাব এইটো চৰকাৰে সেইটো খেদাবলৈ চকিদাৰ দিব নোৱাৰে ইয়াত সেইটো কাম কৰিবলৈ দিছিলে কাম নাই কৰা এতিয়া আগতে বোলে লাচিতৰ লগত যুদ্ধ কৰোঁতে কৈছিলে অসমীয়াবিলাকে চব কাম কৰিব পাৰে তাৰপিছত এতিয়া কোৱা হ'ল বাংলাদেশী আহিলে খেতি হয় অসমীয়া মানুহে তেতিয়াহ'লে বাংলাদেশীখিনি আহোঁ অসমীয়া হ'ল অসমীয়াখিনিতো এতিয়া কিবা হ'ল সেই গতিকেতো নিজৰ হাতত সেইটো আপোনাৰ অন্যক দুখ দি লাভ নাই যে চৰকাৰে এটা বনাই দিলে এতিয়া বাঘৰ আড্ডা হ'ল বাঘৰ আড্ডাটো কেনেকৈ হ'বলৈ পালে তাত এতিয়া ঘানি দিছিলে তাঁতশালৰ বস্তু দিছিলে ইমান পইচা খৰচ কৰি কাৰ পইচা সেইটো আপোনালোকৰে পইচা টেক্স কাটত আপোনালোকে নিজে যদি তাত গৈ পেলাই সৰিয়হখিনি পেৰিবলৈ নিদিয়ে মাৰুৱাই দোকানৰ পৰা কিনি খাই ভাল পায় কাৰ গাত দুখ সেইটো চবেই ঘৰত অকণমান সৰিয়হ লগালে তাতে সেইটো চলিলে হয় আৰু চৰকাৰেতো সুযোগ দিব আমিতো এইবিলাক নলওঁ সুবিধা কিমান সুযোগ দিছে 29খন আঁচনি আছে বুলি কৈছে কৃষি বিভাগত ল'ব লাগিব আগবাঢ়ি আহিব লাগিব আজি কিন্তু কাইলৈ তুমি পাই যাবা অভিযোগসমূহ জানিবৰ তাৰপিছতে প্ৰতিটো ৱাৰ্ড দেওয়া হৈছে আৰু এই ধাৰণা কৰি তেখেতৰ সন্মুখত
আদৰণি আমি কৰিছো ইতিমধ্যে সভাপতি পঞ্চায়তৰ আঞ্চলিক মেম্বাৰ ভাৰতী চেতিয়া ডাঙৰীয়ানী আৰু পঞ্চায়তৰ সভাপতি কলিতা ডাঙৰীয়া মণ্ডলৰ আপোনালোকে গম পাইছে মই এটা অনুষ্ঠান এইটো কৰিলোঁ আৰু এবাৰ এনেকৈ আমি ভাবিছোঁ গোটেইখিনি সমষ্টি যিবিলাক অঞ্চল আছে সেই সকলো অঞ্চললৈ মই আহি যাম আহি পেলাই আপোনালোকৰ কথাখিনি শুনিম কি অসুবিধা কি সুবিধা আৰু যিখিনি সোনকালে কৰা যায় সোনকালে কৰা হ'ব অলপ দেৰি লগাখিনিও আপোনালোকক কৈ দিম যাতে আপোনালোকে অলপমান নিশ্চিতভাৱে থাকিব পৰা পাৰে যে দেৰি হ'ব নহ'লে আপোনাক আজি হ'ব কালে হ'ব কোনদিন দেৰিকৈ হ'ব মই ক'ব বিচাৰিছোঁ এতিয়া ইয়াতে বেছিভাগ কাগজ পৰিলে ইন্দিৰা আৱাস যোজনাৰ ঘৰৰ কাৰণে যে ঘৰবিলাকৰ দামো বঢ়াই দিলে আৰু বহুত মানুহক দিব লাগে কাৰণে পঞ্চায়তৰ প্ৰতি এটা দুটাকৈ মানে ৱাৰ্ডে প্ৰতি পৰিছে কিন্তু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি অলপ দিন আগত ঘোষণা কৰিলে এই বছৰটোৰ ভিতৰত কৰিলে সেই গতিকে অহা বছৰহে সেইখিনি কাম হ'ব এই বছৰটোত কৰিলে যে 1000 কোটি টকা দুখীয়া মানুহৰ ঘৰৰ কাৰণে তেখেতে আৰু বেছিকৈ লগাব এতিয়া 1000 কোটি টকাটো অসমৰ 126টা সমষ্টিত ভাগ হ'ব এতিয়া আমিও অলপ অলপ পাম এতিয়া যিবিলাকে 2টা 4টাকৈ খুজিছিলে এক ছেকেণ্ড সেই গতিকে বহুত বছৰ ধৰি যিবিলাকে পোৱা নাই যিবিলাকৰ নাম দেখাব আৰু এতিয়া বহুত মানুহ ওলাইছে যিবিলাকৰ লিষ্টত নাম নাই যে তেওঁলোকৰ কি হ'ব সেইটোও চিন্তা কৰিছে সেই গতিকে নতুনকৈ লিষ্ট কৰাৰ এতিয়া ব্যৱস্থা হৈছে যিটো হ'ল আৰ্থ সামাজিক সামাজিক আৰু অৰ্থনৈতিক আৰ্থ সামাজিক গণনা সেই গণনাটো এতিয়া হ'ব যিটো এতিয়া চব জেগালৈ ঘৰে ঘৰে কম্পিউটাৰ লৈ আহিব কম্পিউটাৰবিলাক আহি পোৱা নাই কাৰণে আৰম্ভ হোৱা নাই চৰকাৰী বিষয়াক প্ৰশিক্ষণ দিছে কম্পিউটাৰ এটা এটা সৰু কম্পিউটাৰ লৈ আহিব গোটেই ফৰ্ম থাকিব তাতে লগে লগে ভৰাই যাব আৰু সোনকালে তেতিয়া লিষ্টখন তৈয়াৰ হ'ব খেলি মেলি নোৱাৰে যে খেলি মেলি হৈ যায় যদি মিছাকৈ কৈ দিয়ে লাজ লাগিছে কাৰোবাৰ ঘৰত টিভি কেইটা আছে সুধিব তেনে এটাও নাথাকিলে কৈ দিব 4টা টিভি আছে তেতিয়াহ'লে ধনী বুলি ওলাই যাব সুধিব স্কুটাৰ মটৰচাইকেল আছে নাই নাথাকিলেও কৈ দিব 2খন আছে বুলি তেতিয়াহ'লে ধনী হৈ যাব গাহৰি আছে নাই সুধিব পোহে নোহে বোলে 50টা গাহৰি আছে তেতিয়াহ'লে ধনী হৈ যাব সেই গতিকে পিছত আৰু ইয়াত দৰখাস্ত দিলে মানে কামত নাহিব সেইটোকে আচল কথাটো ক'ব লাগিব যে হয় মোৰ অলপ চলিবলৈ টান হয় মোৰ কিবা হয় সেইটো লাষ্ট চৰকাৰৰ ওচৰত লাষ্ট কৰিলে ডাক্তৰৰ ওচৰত কথাটো নোকোৱালে যেনেকৈ ভুল দৰৱ দি দিব আচল দৰৱৰ কামত নাহিব সেই গতিকে চৰকাৰী কথা বিষয়া আহিলে সঁচা কথাটো ক'ব লাগিব ভাল বেয়া যিটো আৰু যদি বেমাৰ লুকুৱাই দিয়ে ডাক্তৰে বেলেগ দৰৱ দি দিব ঠিক তেনেকৈ চৰকাৰেও নাজানিব সেই নাজানিলে মানে আপোনালোকক যিটো তেনেকুৱা কথা সেই গতিকে সেইটো শুদ্ধকৈ হ'ব লাগিব সেইটো শুদ্ধকৈ হোৱাৰ পিছত চৰকাৰে দিব তাৰপিছত এতিয়া যিবিলাক BPL মানুহ আছে তেখেতসকলক পাছবুক লৈ গৈছে বুলি কোনোবা পাছবুক খুলিব দিছে এতিয়া বহুত সমস্যা আছে এইখিনি পৰে যুক্তলি কোঅপাৰেটিভৰ যুক্তলি কোঅপাৰেটিভখন ভাল ধৰণে চলা নাই সেইকাৰণে চাউল দালি বহুত অহা নাই চেনি অহা নাই কিবা অহা নাই সেই গতিকে এতিয়া যিবিলাক দুখীয়া মানুহক দি আছিলে তেওঁলোকৰ পইচাটো পাছবুকত চৰকাৰে টকা হিচাপে জমা দিব পাৰে অহা বছৰৰ পৰা আৰু বাকী মানুহখিনি যাতে কোঅপাৰেটিভৰ বস্তু পাব পাৰে তাৰ কাৰণে চৰকাৰী বিষয়াক নিয়োগ কৰাৰ ব্যৱস্থা হৈছে সেই গতিকে অহা সময়ত অলপ আপোনালোকে চাউল দাইল ৰেচনৰ দোকানত পাব কিন্তু যিটো মুখ্যমন্ত্ৰী চাউল সেইটো হয় সেইটো ভাল ধৰণে আমাৰ চৰকাৰে দিব পৰা নাই কিন্তু আজি আমি দুবছৰ ইয়াৰ এইটো ইলেকশ্যনৰ আগৰ ইলেকশ্যনটোতে এটা কথা কোৱা হৈছিলে যিটো বিধানসভা নহয় লোকসভা নিৰ্বাচনত লোকসভা নিৰ্বাচনৰ সময়তে কংগ্ৰেছ চৰকাৰে প্ৰতিশ্ৰুতি দিছিল যে দুখীয়া পৰিয়ালক 3 টকা মূল্যত 35 কিলোকৈ দিবলৈ যত্ন কৰি আছে এতিয়া 35 কিলো নহ'লেও 20 কিলো হ'ব বা 10 কিলো হ'লেও 3 টকা মূল্যত আকৌ চাউলটো দিব সেইকাৰণে এটা আইন হ'ব লাগে আইনখন হোৱা নাই সংসদ বহুত খেলি মেলি হ'ল আন্না হাজাৰে খেলি মেলি কৰিলে এবাৰ সেইকাৰণে সংসদখন নহ'ল কাৰণে পাছ নহ'ল সেই গতিকে যেতিয়াই বিলখন পাছ হৈ যাব তেতিয়াহ'লে এতিয়া যেনেকৈ স্কুলৰ ল'ৰা ছোৱালী স্কুলত যায় পঠোৱাটো 14 বছৰ বয়সলৈকে বাধ্যতামূলক তেনে যেনেকৈ এতিয়া কোনোবাই পঞ্চায়তত কাম বিচাৰিলে 100 দিন হাজিৰা দিয়াটো বাধ্যতামূলক এখন আইন হ'ল ঠিক তেনেকৈ চৰকাৰে চাউল দিয়াটো বাধ্যতামূলক কৰি দিব কোনোবাই যদি 3 টকা মূল্যত চাউল বিচাৰে সেইখিনি দিবলৈ বাধ্য চৰকাৰ সেই গতিকে সেইখিনি অহাৰ পিছত সেইটো এটা সুবিধা হ'ব ইয়াত বহুত চাউলৰ কথাটো ক'লে আৰু ঘৰৰ কথাটো ক'লে ঘৰটো অহা সময়ত হ'ব কিন্তু BPLৰ চাৰ্ভেত নামবিলাক দিব লাগিব সেই গতিকে এই নতুনকৈ কৰিছে সেইখিনি সেইখিনি হ'লে আপোনালোকৰ ঘৰ চাউলৰ সমস্যাটো ভাল পঞ্চায়তৰ যোগেদি আৰু কৃষি বিভাগৰ নতুনকৈ কৰিছে বছৰেকত 2বাৰকৈ খেতি কৰিবলৈ সেই গতিকে যাৰ বা অথবা গোটবিলাকৰ কাৰণে লোন দিয়াৰ ব্যৱস্থা কৰিছে মহিলা গোটেই হওক বা যুৱকৰ গোট হওক সেই গতিকে এই সকলোবিলাকত যদি ৰাইজে সহযোগিতা কৰে তেতিয়াহ'লে আৰ্থিক অৱস্থাটো ভাল হ'ব সেই গতিকে
যিকোনো এতিয়া বিভাগবিলাকত আমাৰ চৰকাৰে গুৰুত্ব দিছে যাতে ৰাইজক সহায় কৰিব পৰা যায় আৰু আজি মই সেইকাৰণেই আহিছোঁ যে আপোনালোকে যিকোনো এতিয়া মই কেইটামান কথা ক'ব পাৰিলোঁ এতিয়া মই মিছা কথাও নক'ব নোৱাৰিম সেইকাৰণে যে যিখিনিলৈকে লাইন আহিলে সেইখিনিলৈকে আহিলে আগৰ ছাৰ্ভে কাৰণে এতিয়া কৈছে যে মেইন ৰাস্তাই গুচি গ'ল এতিয়া আগৰ ছাৰ্ভেটো ভুল হ'ল সেই শৰ্মা চুকৰ ফালে নোসোমালে ক'ৰবাত নোসোমালে আৰু সেইখিনি ইমান সম্ভৱ নহয় যে এপইচা দুপইচা দিলে হ'ব সেইবিলাক সব কোটি টকাৰ কাম সেইবিলাক ৰাজীৱ গান্ধী আঁচনি কেন্দ্ৰ চৰকাৰৰ সেইকাৰণে আমি ইয়াতে এনেকুৱা ধৰণৰ অভিযোগ বহুদিন ধৰি পাই আছিলোঁ কাৰণে এছ ডি অফিচত মিটিং কৰি নতুনকৈ যিবিলাক অংশ বাদ পৰিলে পঞ্চায়তবিলাকক ক'লোঁ সেই নামবিলাক দিবলৈ সেই নাম দিয়াৰ পিছত এতিয়া সেইখিনি দিল্লীলৈ গৈ যাব দিল্লীলৈ যোৱাৰ পিছত দিল্লীৰ পৰা পইচা আহিলে আমি লাইট লগাব পাৰিম সেইখিনি আমাৰ সময় লাগিব কমেও দুবছৰ লাগিব আপুনি আকৌ নতুন কোচ ইমান দিনে পৰা নাই নাজিৰা সমষ্টি আঠাৱন্নখন গাঁও সেই আঁচনিৰ অধীনত হৈছিলে সেই আঠাৱন্ন গাঁওখন গাঁৱত লাইটৰ পোষ্ট আনি শেষ কৰিলে তাঁৰ লগাই শেষ কৰিলে 42খনত কাৰেণ্ট দিও শেষ কৰিলে বাকী যিকেইখন থাকিলে সেইকেইখনত এই বিহু আগে আগে লগাবলৈ আমি কৈছোঁ সেই গতিকে মই ইমানটোৱে জানোঁ যে যি 58খনৰ নাম আহিছিলে 58খন গাঁৱত লাইন টানি শেষ হ'ল কৈ পেলাই শেষ হ'ল সেই গতিকে ইয়ে হ'ল কথা আৰু বাঘ সোমাই বুলি কৈছে সেইবিলাক বাঘ চৰকাৰেতো বাঘ সোমাবলৈ ঘৰটো বনাই দিয়া নাই সেইটো বনাই দিছে উৎপাদন কৰিছে এতিয়া যদি ইয়াতে খেতি হয় কৃষি বিষয়ে ভালকৈ আহিছে নতুনকৈ আমি কৃষক বিদ্যালয় খুলিছোঁ ইয়াতে নাজিৰা সমষ্টিত তাতে কৃষি ল'লে চৰকাৰে সুযোগ দিব কিষাণ ক্ৰেডিট কাৰ্ড এতিয়া আমাৰ বহুত ধৰণে পুহিবলৈ পাৰে মুৰ্গী পুহিবলৈ পাৰে হাঁহ পুহিবলৈ পাৰে দুটা কাঠালৰ কাৰণে ল'ব পাৰে চব কামৰ কাৰণে কিষাণ ক্ৰেডিটখনৰ যোগেদি কৰিব পৰা যায় সেই গতিকে সেইখিনিও যিসকলৰ মাটি আছে যিসকলৰ কিবা এটা থাকিব লাগে ব্লক অথবা চাৰি কৰি দিব লাগে সেইখিনি যোগাযোগ কৰিলে আপোনালোকৰ ৰং বয় বয় কৈ লোন লাং